Guys, I got a Lutunata report, Aru Bia Havolo is on guys, Etiami, Bia Bengbati Bazia, Abdulka Saka Bengbati Matuniese. Aru Kiva give his hammer of the Samaru Ham, Abdulka Buzivai. Guys, to welcome to my channel, Baroun Vlogs, to Bolo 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 Bolo. Guys, Etiami Biala Zuanai, Arutiami Batote, so guys, Batopura Vlogs to Zietuami Arambokorim. So guys, bolok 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 video tu arambho koru. Etia ami guys boxers jo jam aru amar khura soli tu ase ta kalob advice dim mane belegor bostu tu khotomoto kori dibu giba ta hoi jabo bisot nogor jogol loge belbo. Tu bolok guys video tu arambho koru. এটা কথা জনাই দিও যে গাইস মই ইমান দিনৰে যে ভিডিও আপলোড দিব পৰা নাছিলো তাৰ কাৰণটো হৈছে আমাৰ খুৰা সোৱালীজনীৰ বিয়া আছিল সো গাইস সেই কাৰণে মই খুবেই দুখিত আৰু যাৰ বাবে মই আপোনালোকৰ ওচৰত ক্ষমা খুজিছো আৰু গাইস মই আপোনালোকক আগতেও কৈছিলো যে মই ব্লগছ বিলাক আপোনালোকক ধুনিয়াকৈ দেখুৱাবলৈ চেষ্টা কৰো সো গাইস ব্লগটো আপোনালোকে এডিট নকৰিব আৰু ধুনিয়াকৈ একেলগে চাই থাকিবতো আপোনালোকে ভিডিওটো বহুত এনজয় কৰিব পাৰিব চাই থাকক গাইস ভিডিওটো আৰু গাইস এইজনী হৈছে আমাৰ কইনা আৰু কইনা জনীকো আপোনালোকক মই ধুনিয়াকৈ দেখুৱাবলৈ চেষ্টা কৰিম সো গাইস ব্লগটো আপোনালোকে একেলগে চাই থাকিব আৰু গাইস বাকী জি কি নহওক গাওৰ বিয়াৰ মজায়ে বেলেগ সো গাইস ভিডিওটো আপোনালোকে চাই থাকক অৰবি তো ৰুক ক্লাইমেক্স আবি বাকী আৰু গাইস এইজনী হৈছে আমাৰ কইনা আমাৰ আমি মৰমতে তাইক মাইনা বুলিও কওঁ আৰু গাইস তাই মুখৰে এটা আমি ধুনীয়া স্মাইল এটা দেখিবলৈ পালোঁ সো বহুত ভাল লাগিল গাইস তো বলক আপোনালোকক ভোজনাইলৰ কেইটামান দৃশ্য দেখুৱাবলৈ চেষ্টা কৰোঁ বলক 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 ভিডিঅটো চাই থাকক গাইস চাওক গাইস আপোনালোকক মই এটা কথা জনাই দিওঁ যে গাঁৱৰ পৰম্পৰাৰ যিটো আগৰ পূৰ্বপুৰুষৰ যি নিয়ম সেই নিয়মৰ অনুসৰি ৰাইজক প্ৰসাদ দিয়াৰ আগতে গাইস ভোজনালয়ত এটা কইনাৰ দ্বাৰা এটা সেৱা আগবঢ়োৱা হয় তাৰপিছতে গাইস ৰাইজক ভোজৰ যি ব্যৱস্থা সেই ভোজৰ ব্যৱস্থাৰ প্ৰবন্ধ কৰা হয় চ' গাইস এইটো আপোনালোকক মই পৰম্পৰাটো ধুনীয়াকৈ দেখুৱাবলৈ চেষ্টা কৰিলোঁ চ' গাইস আই হো ভিডিঅ'টো আপোনালোকে খুব এনজয় কৰিছে চ' গাইস চাই থাকক ব্লগটো আৰু গাইস লগতে আপোনালোকক মই বিয়াৰ কেইটিমান মুহূৰ্ত দেখুৱাবলৈ চেষ্টা কৰিম সেই আনন্দত মতলীয়া হৈ থকা গাঁৱৰ পুৰুষ মহিলাসকলৰ যি নৃত্য সেই নৃত্য আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু গাইজ যদি আপোনালোকৰ ভিডিঅ'বিলাক ভাল লাগে তেনেহ'লে এটা লাইক কৰি দিব আৰু চেনেলটো গাইজ ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব তো এনজয় কৰক ব্লগটো और अभी तो रुको क्लाइमेक्स अभी बाकी है सो फाइनली गाइस एतिया दरा घर आही गोल আৰু দৰাকো চাম আৰু বহুত কিবা কিবিও চাম গাইছ আপোনালোকেতো বুজিব পাৰিছে তো চাই থাকক ভিডিঅ'টো অৰবি তো ৰুক ক্লাইমেক্স আবি বাকী বা কি ধুনীয়া দেই দৰাটো বহুত তেজ হৈ ৰয়া হে বহুত তেজ হৈ ৰছা আও আও
আৰু গাইজ যেতিয়া দৰা ঘৰীয়া আমাৰ কইনা ঘৰলৈ আহিছিলে তো বহুত সন্মান সহকাৰে তেওঁলোকক ভিতৰলৈ বুলি আমন্ত্ৰণ জনাইছিলে আৰু গাইজ ইয়াৰ পিছতে মই আপোনালোকক আমাৰ সমলাবৰীৰ বিহুৰ কেইটিমান দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম চ' গাইজ বিহু বুলি সমলাবৰীটো অলপ বিহু চাবলৈ গ'লোঁ বিয়াটো চালোঁ লগতে গাইজ বিহুৰো অলপ বিহু বুলি অলপ আনন্দত মতলীয়া হৈ পৰিলোঁ চ' গাইজ তাৰো কেইটিমান আপোনালোকক দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম চ' চাই থাকিব ভিডিঅ'টো और अभी तो रुको क्लाइमैक्स अभी बाकी है গাইজ ফাইনেলি বিয়া খাই আহি এতিয়া নিজৰ ঘৰ পালোঁ আৰু বিয়া ঘৰটো বহুত দূৰ নহয় গাইজ ওচৰতে হয় এইটো কোনাত ঘৰ আৰু গাইজ আই হোপ মোৰ ৰুমটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আৰু গাইজ যদি আপোনালোকৰ ভিডিঅ'বিলাক ভাল লাগে তেনেহ'লে মোৰ লাইক এটা কৰি দিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কমেণ্ট এটা মাৰি দিব তলত চ' ব'লক ৰুমটো দেখাওঁ গাইজ এইটো হৈছে মোৰ ৰুম হাঙা চিঙা সূতাৰ ৰুম গাইজ এইটোৱে মই এইটো ৰুমতে বসবাস কৰোঁ গাইজ আৰু মোৰ লগত আছে বৰ্তমান গাইজ জিতু ভাই মোৰ কেমেৰামেন জিতু ভাই জিতু ভাইৰো ব্লগ চেষ্টা আছে জিতু ভাই যিটো ব্লগছ বনায় জিতু ভাই লিংকটো মই ডেছক্ৰিপশ্যন লিংকটো তলত দি দিম তো আপোনালোকে ইয়াৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যদি গাইজ আপোনালোকৰ ভিডিঅ'বিলাক ভাল লাগে এটা লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব গাইজ কনজুচি নকৰিব নিজৰ চলি বুলি মনতে মাৰি দিব আৰু